আজি আহিছোঁ বট কুৱেশ্যনলৈ, মূল্যাংক দুই নম্বৰ কুৱেশ্যনৰ এনচাৰ থকাৰ কিছুমান কুৱেশ্যন লৈ আহিছোঁ। এতিয়া ইমান ধুনীয়াকৈ কুৱেশ্যনবিলাক ছল্ভ কৰিম নহয় আমি সকলোৱে মিলি, বহি আৰু কলমটো ওলাই লোৱা। এতিয়া যদি হা 1/7 ইজ ইকুৱেল টু 0, 1, 4, 2, 8, 5, 7, 1, 4, 2, 8, 5, 7, 1, 4, 2, 8, 5, 7, 1, 4, 2, 8, 5, 7 ওলাই গৈ থাকিব, বাৰ চিন মানে বাৰ বাৰ ৰিপিট হৈ থাকিব। হ'লে 2/7 আৰু 5/7ৰ দশমিক বিস্তৃতি লিখা সহজ। কিছুমানে দেখি মাগো কেনেকৈ হ'ব বা এনেকৈ কৰে, কিন্তু একবাৰ যদি টেকনিকটো জানি যোৱা যায় ইমান সহজ। ইমান সহজ হ'লে তোমাৰ আৰু আগতে কৰি দিলোঁ হয়, কিন্তু সহজ বুলি মই জানা নাছিলোঁ যে। চোৱা, 1/7 ইজ ইকুৱেল টু 0.142857, 1, 4, 2, 8, 5, 7। এতিয়া 1.2457 ইমান দিয়া আছে, তেতিয়াহ'লে ইমান কি হ'ব? চোৱাচোন কথা এটা লক্ষ্য কৰিবা, মই কথা এটা ক'ব গৈ আছোঁ, তুমি কথাটো খালি লক্ষ্য কৰিব যত্ন কৰিবা। 2 × 1/7, এইটো 2 × 1/7 মানে এইটো হয়নে নহয়? চোৱাচোন পূৰণ কৰিব জানানে নাজানা? পূৰণ কৰিব জানানে নাজানা? জানা হে, ইয়াত কি আছে? একটা আছে 7 × 7, 2 × 2, তো কি হ'ব? 2/7 হ'বনে নহ'ব? হ'বনে নহ'ব? হ'ব। গতিকে কি দিয়া আছে? 2 × 1/7ৰ মান কিমান দিয়া আছে? হ্যাঁ, কিমান দিয়া আছে? এইটো ইমান সহজ নেকি? হয় হয়, ইমানে সহজ। 1, 4, 2, 8, 5, 7 বাৰ, এতিয়া পূৰণ কৰিব নাজানা নেকি? হে, এতিয়া কি হ'ব জানানে? জানিলেতো আমি কৰি ল'লোঁ, হয় নাজানো গতিকে হে। 14, 2, 5, 10, 10, 11, 2, 8, 16, 16, 17, 2, 4, 2, 2, 4, 4, 1, 5, 2, 4, 8, 2, 1, 2, দিছ ইজ আনচাৰ। আৰু এটা আছে, কি আছে? 1/5 দিব কৈছে, তো এইটোকো আমি এনেকৈ লিখিম, এইটোকো আমি এনেকৈ লিখিম, 5 × 1/7, এইটো এনেকৈ লিখিলে এইটো হয়নে নহয়? হয় হয় নহয়? ইমান সহজ ৰে, কৈ লাভ নাই। 1, 4, 2, 8 খালি পূৰণ কৰিব জানিলে হ'ল, 5, 7 হে, এতিয়া পূৰণ কৰিব, পূৰণ কৰিমচোন আমি। 5×7=35, 35×5, 5×5=25, 25×3=28, 5×8=40, 40×2=42, 5×2=10, 10×4=14, 5×4=20, 21×5=5, 5×2=7, দিছ ইজ এনচাৰ। হয় চাগে। নেক্সট কুৱেশ্যন কি দিয়া আছে? নেক্সট কুৱেশ্যনলৈ আমি আহিছোঁ। যিহেতু ফাৰ্ষ্টৰ যিটো আমি কৰিছোঁ নহয়, ফাৰ্ষ্টৰ যিটো 1 নম্বৰ কৰিছোঁ, 2 নম্বৰ মূল্যাংকৰ, হয় সেইটো কিন্তু বহুতবাৰ তোমালোকৰ এক্সামত আহি যোৱা অংক, বহুতবাৰ অংকটো এক্সামত আহি গৈছে, গতিকে মই কৰা দিছোঁ। এতিয়া 2 নম্বৰটো কি দিয়া আছে? হৰ পৰিমেয় কৰা। হৰটো কি কৰিব দিছে? আমাক পৰিমেয় কৰিব দিছে। এতিয়া কেনেকৈ কৰিম এইবিলাক তোমালোকে জানাই, প্ৰত্যেকজনে যোনে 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 চাই আছে সবেই জানাব গাড়ী, তেতিয়াও একবাৰ চাই লোৱা, তেতিয়াও একবাৰ চাই লোৱা। যিহেতু তোমালোকৰ এক্সামত আহি আছে, শ্বৰ্ট প্ৰিপেৰেশ্যন কৰিব লাগিলে বেলেগৰ হেল্প লৈ সদায় কৰিব লাগে, আৰু নিজে কলমটো চলাব লাগিব। কিন্তু কলম নচলালে যে অংক বস্তুটো আমি কাহানিৰ নিচিনা শুনি আছোঁ বেলেগে কৈ আছে, নেই হওক আৰু বাবা। 1/√7 - 2 আমি পাতি লৈছোঁ, হয়নে নহয়? এনেকৈ আমি পাতি লৈছোঁ, তাৰপিছত কি হ'ব? √7 + 1, এইটো আমি কি কৰিম, কি কৰিবলৈ এনেকৈ কৰিছোঁ, ফৰ্মুলাত পেলাবলৈ হয়নে নহয়? তাৰপিছত কি আছে? √7 + 2, এইটোতো কাটা জালে একো নাথাকিব, একেই বস্তুটো হৈ যাব, গতিকে আমি এনেকৈ লিখিব পাৰোঁ। হয়, একদম সহজ বস্তুটো, যিহেতু 9ত নতুনকৈ উঠিছে অলপ টান টান পাব পাৰা। a - b, এইটো ধৰি লোৱা, এইটো ধৰি লোৱা বি, a - b, a + b, গতিকে কি হয়? a² + b² স্কুৱাৰ, এলজাব্ৰা ফৰ্মুলা। মুখস্থ নাথাকিলে কি কৰিবা? মুখস্থ কৰি ল'বা, আৰু কি কৰিবা? উপায়টো নাই, মুখস্থ নাথাকিলেতো উপায়টো নাই, মুখস্থটো কৰিবই লাগিব, হয় নহয়? হে, তো কি হ'ব? √7² - 2² হয়, তো ওপৰটো 1 × 8 হ'লে এইটোৱে হৈ যাব +2, হয়। 7ক √7ক স্কুৱাৰ কৰিলে কি হৈ যায়? √7ক স্কুৱাৰ কৰিলে 7 হৈ যায়, 7 - 2 × 4, 2ক স্কুৱাৰ কৰিলে 7 + 2, গতিকে এইটো কি হৈ যাবা? √7 + 2, 7ৰ পৰা 4 গ'লে 3, দিছ ইজ এনচাৰ। হৰটো আমাৰ পৰিমেয় কৰি দিছে, এইটো 3 নম্বৰত কি আছে? gx px-ৰ এটা উৎপাদক হয়নে নহয় পৰীক্ষা কৰা, পৰীক্ষা কৰিব দিছে যে px px-টো কি দিয়া আছে? x³ + x² + x + 1, আৰু gx² x + 1, এইটো দুই ধৰণে আমি কৰিব পাৰোঁ। এটা হৈছে হৰণ পদ্ধতিত কৰি, যদি ভাগশেষটো যদি শূন্য ওলায়, ভাগটোতো যদি শূন্য ওলায়, 0 ওলায়, তেনেহ'লে কি হৈ যাব সেইটো আমাৰ, তেনেহ'লে সেইটো সেইটো gx px-টো px-ৰ উৎপাদক হয়। আৰু হৰণ আৰু এটা কৰিব পাৰি যে gx-টোৰ মান ওলাই পেলাই আমি px-ত বহাই দিব পাৰোঁ। এতিয়া gx-টো কি হ'ব জানানে? x = x - x + 1 = 0, x = -1, এতিয়া এই x-ৰ মানবিলাকত আমি gx
इज इक्वल टू एक्स प्लस फोर एक्स प्लस वन सरी तो कि हम पी एक्स टू आम पी एक्स टू आम यू माइनास वन बढ़ा दीम गए कि हम यू माइनास वन किूब प्लस माइनास वन स्कोर प्लस माइनास वन प्लस वन है माइनास वन किूब कर ले कि हम कम कब पारा निकी माइनास वन हम दुबार कर प्लस वन अरे एबार कर माइनास वन स्कोर कर दुबार स्कोर मानते दुबार ना तो वन हम प्लस सरी प्लस माइनासे माइनास वन प्लस वन माइनास वन प्लस वन माइनास वन प्लस वन गति के जीरो डि सी जी है इतने आम लिख पार जि एक्स टू पी एक्सर एट उत्पादक है उत्पादक है लिख पार उत्पादक और एट ना कि पार्टी चुनाव और एट चुना असुविधा तो ना जो और एट चाह मन ना भिडिओ स्किप कर बस नेक्स्ट क्वेश्चन तो चुना चुना एक्स प्लस वन नेक्स्ट कि एक्स प्लस वन डिवाइडेड बाय एक्स क्यूब प्लस एक्स स्क्वायर प्लस एक्स प्लस वन मैं सदा यू प्रिफार करम एक्स दे कि बार दिले एक्स स्क्वायर बार दिले एक्स क्यूब हम बहुते बुझी पा ना मैं बहुत कष्ट बुझा सी जीतु एक्स स्क्वायर यूर लगते दी गए वन दिए जा वन दी जाले कि हम प्लस एक्स स्क्वायर तो यू कि हम सीनबिल मने मन सलनी हो जा गए माइनास एक्स क्यूब प्लस एक्स क्यूब काटा जा माइनास हो जाए माइनास एक्स स्क्वायर प्लस एक्स स्क्वायर काटा जा कि हम एक्स प्लस वन है तो एक्स प्लस एगुण एक्स प्लस वन प्लस वन तो एक्स प्लस वन तो यू सीन मना मना काटा काटि जा तो हम शून्य ऊल तो डि सी यू है जि एक्स टू पी एक्सर एट उत्पादक है शून्य ऊल्से है ना ये तो दो नम्बर आस तुम लोग को दिले दो नम्बर क्वेश्चन तो उत्पादक विश्लेषण कर सिक्स एक्स स्क्वायर प्लस फाइव एक्स माइनास सिक्स यू मैं धुनिया के एक्सप्लेन करम इतना तुम लोग एकदम मनोजोग चुना तुम लोग एकदम मनोजोग चुना कि दी ये क्लास टेन में द्विघात समीकरण आस बहुपद आस एनक दिया है मैं तो चकु बंध कर कब पारे मूल कि हम मूल पर्यटन कब पारिम जीत आम जी अंकबाद करूँ एनकवा थके कि थके बहुत पेकाय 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 डायरेक्टलि लगे जी की दिया यू आम एट आदर्श ठास आस चुना एक्स स्क्वायर प्लस बी एक्स प्लस सी ए धरी ला तुम यू बी धरी ला यू और सी धरी ला यू माइनास सी तो जीत प्लस आस गए माइनास आसना माइनास सिक्स है इतना चाबाचन कि कैसो सी पद और ए पदर आम पूरण फल करी सी पद और ए पद पूरण कर कि ऊल्ए आमार सिक्सटी सिक्स सी पद माइनास सी तो बद थार्टी सिक्स है ना सिक्स इंटू सिक्स थार्टी सिक्स तो आम सिक्स एक्स स्कोर तो जैसे आसा तैने बढ़ा दूँ क्लास नाइन तो नतुनक शिकी आसा चुना प्लस एने के सीन दिन ये क्या हम सी पदर आगे जी तो सीन आसे कि सीन आसे माइनास सीन आसे तो माइनास सीन तो इतना दिन बी पदर एक्स टू माइनास सिक्स जैसे आसे तैने बढ़ा दूँ इतना चाबा इ उत्पादक कि न चार गुण छत्तीस छुण छत्तीस है और कि हम छत्तीस एगुण छत्तीस इतना किहर पर कि वियोग कर पाँच पा यू से मिडिल टर्म फैक्टर बोली कह मध्यमतम विश्लेषण पद्धति किहर पर कि वियोग कर पाँच पा नर पर चार वियोग कर इार उत्पादक हम लगे कितना इत्पादक हम लगे कि एक्स स्क्वायर सरी सिक्स एक्स स्क्वायर प्लस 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 नाइन इंटू एक्स नाइन एक्स नाइन इंटू एक्स इंटू हो आसे ना प्लस माइनास माइनास सीन पूरण कर लगे ना हो जा घोपला घोपला हो जा फोर एक्स माइनास सिक्स इतना किम आम कमन लम अरे कमन लम कमन क्वेश्चन शुनीस इतना कमन लाओ शुनी आसो शुनब लगे ये लक्ष्य करा तुम लोग सिक्स एक्स स्क्वायर आस है तीन दुगुण छक्स पूरण एक्स मैं भांगि कह दी सीट कारण और यू आसा इंटू तीन इंटू एक्स है यार कमन कि देखिसे तुम लोग इतो आसा थका मानने कमन एक्स एट इतो आसा इतो आसे तो कमन कि एक्स टू कमन आस न गए तीन और एक्स टू कम बाकी कमन ना एक्स दूटा गए एटे कमन आसमार तीन और एक्स टू आम देखी पे कब पार तीन और एक्स टू कमन तो इतना थकी गल कि टू और एक्स नए जानू टू और एक्स यू पूरण कर चुआस तीन दुगुण छः एक्स इंटू एक्स सिक्स एक्स स्क्वायर है ना गति के प्लस इतना इत बासी गल कि थ्री कैनक थ्री कैनक थ्री तीन तीन गुण न तो तीन थ्री एक्स टू आम लई आनीस एक्स टू आसे गति के बासी गल थ्री इतना जी सीन आई सीन बहुत इतना माइनास सीन आस गए माइनास सीन हम इतना कि टू इंटू एक्स और इतना कि टू इंटू थ्री तो कमन कि टू टू है गति के टू तो थी गल कि टू एक्स एक्स टू थी गल टू एट थी गल माइनास नहब सीन तो सलनी हो जा प्लस हम माइनासे प्लस माइनास जो इतना प्ला माइनास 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 प्लस हम लगे माइनास हम
আৰু মাইনাস চিনটো যদি ইয়াত আহে তেতিয়াহ'লে চিনটো আগৰ চিনটো সলনি হৈ যায় প্লাছ হৈ যায়। এইটো কথা লৈ পুৰা মনত ৰাখিবা, বহুত মিষ্টেক হৈছিল, মোৰ হৈছিল আগতে মিষ্টেক নাইনত থাকোঁতে, টেনত থাকোঁতে, টেনত থাকোঁতেও হৈছিল দুই তিনিবাৰ, তাৰপিছত থাকি গ'ল কি তিনি। এতিয়া কি কৰিবা, এই ইয়াত এটা যিটো কমন আছে সেইটো এবাৰ লিখি দিবা, টু এক্স প্লাছ থ্ৰী আৰু থ্ৰী এক্স মাইনাছ টু, দিছ ইজ এনচাৰ। ইয়াৰ মূল ওলাব দিয়া নাই, খালি বিশ্লেষণ কৰিব দিছে, কৰি দিছোঁ, একদম ইজি হয়, তোমালোকে যেতিয়া কৰোঁতে কৰোঁতে আহি যাবা একদম পানীৰ নিচিনা লাগে। উপযুক্ত অভেদ ব্যৱহাৰ কৰি 99 কিউবৰ মান নিৰ্ণয় কৰোঁ, উপযুক্ত অভেদ ব্যৱহাৰ কৰিব দিছে, অভেদ মানে কি আলজেব্ৰাৰ ফৰ্মুলা কিছুমান ব্যৱহাৰ কৰিব আমাক দিছে, হয়। এতিয়া আমি এইটো ব্যৱহাৰ কৰিম, চোৱাচোন এ কিউব এতিয়া কেনেকৈ ব্যৱহাৰ কৰিম সেইটো কৈ আছোঁ, এ কিউব মাইনাছ বি কিউব মাইনাছ থ্ৰী এ বি হোল ইনটু এ মাইনাছ বি, ঠিক আছে। চোৱা 99 কিউব আছে নহয়, তো আমি এনেকৈ লিখিব পাৰোঁ নে নাই, 100 মাইনাছ ওৱান কিউব, এইটো 100 মাইনাছ ওৱান কিমান 99, হয়। এতিয়া আমি এই ফৰ্মুলাত পেলাম, এইটো এ বুলি ধৰিছোঁ, এইটো বি বুলি ধৰিছোঁ, গতিকে কি হ'ব, এ কিউব মাইনাছ বি কিউব মাইনাছ থ্ৰী ইনটু এ ইনটু বি হোল ইনটু এ মাইনাছ বি, হয়। স্কুৱাৰ কৰিলে 4টা জিৰ' হ'ব আৰু কিউব কৰিলে 6টা জিৰ' হ'ব, 1 2 3 4 5 6, হয়। মাইনাছ ওৱানক কিউব কৰিলে 1, মাইনাছ 3 × 3 × 3 আৰু 100, 300 পূৰণ, এইফালে কি হ'ব, 100ৰ পৰা নজালে 99, হয়। তো কি হ'ব, এইটো একক দশক শতক হাজাৰ নিযুত, 1 মাইনাছ হ'লে কি হ'ব, এইটো 1 2 3 4 5 6 মাইনাছ, এইটো হ'লে কি হ'ব, এইটো হৈছে নহয় মাইনাছ কৰি 1 পাইছোঁ আমি এতিয়া, চৰি 9 3 × 0 0 বহাই দিয়া, 3 × 0 0 3 × 0 0 0 বহিব, আৰু এইটোৰ লগত এইটো 3 লগত এইটো মাল্টিপ্লাই কৰি দিয়া, 9 3 × 27 27ৰ 7, 9 3 × 27 27 × 2 29, হয়। এইটো মাইনাছ কৰিলে কি হ'ব, আমি এতিয়া মাইনাছ কৰি চোৱা এবাৰ, মাইনাছ কৰিলে 9 9 7 9 2, ঠিক আছে, হয়। তোমালোকে মাইনাছ কৰি চাই ল'বা, এইটো তোমালোকৰ এক্সামত যিহেতু আহিছে গতিকে কৰোঁ হৈছে, এইটো চব ফাৰ্ষ্ট ইয়াৰ কুৱেশ্যনৰ পৰা কৰা হৈ আছে, যিমানকাল কৰি আছোঁ ফাৰ্ষ্ট ইয়াৰ 6 নম্বৰটো মানে, তাৰপিছত এইটো তোমালোকৰ এক্সামত আহি যোৱা ফাৰ্ষ্ট ইয়াৰ কুৱেশ্যনৰ পৰা আমি তুলি আনি আহিছোঁ, তুলি আনিছোঁ। কি আছে, 3 + √3 × 2 + √2, এইটো কেনেকৈ কৰিম, সৰল কৰিব দিছে আমি, হয়, একবাৰ আমি ধুনীয়াকৈ লিখি লওঁ, 3 + √3 × 2 + √2, এতিয়া কৰিম ইয়াৰ লগত, ইয়াৰ লগত আমি এই গোটেইটো পূৰণ কৰিম আৰু ইয়াৰ লগত এই গোটেইটো পূৰণ কৰিম, তো কি হ'ব, 3 × 2 + √2, তাৰপিছত কি হ'ব, +√3 2 + √2, ইয়াৰ লগতে গোটেইটো কৰিছোঁ আৰু ইয়াৰ লগতে গোটেইটো কৰিছোঁ, হয়। বস্তুটো বুজি পাইছে নে নাই, এতিয়া পূৰণটো কৰিব জানা, 3 × 2 = 6, তাৰপিছত প্লাছে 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 ইয়াত মাইনাছ প্লাছ চব প্লাছে আছে, 3 × √2, এইটো কি হ'ব, 3√2 প্লাছ 2 × √3 কি হ'ব, 2 × √3 কি হ'ব, 2√3, হয়, এইটো এটা অপৰিমেয় সংখ্যা যিহেতু, 2√3 × √2 কি হ'ব, +√6, ভিতৰটো পূৰণ হৈ যাব, 3 × 2 = 6, ৰুট থাকিব, ৰুট থাকিব ইয়াৰ আনচাৰ হৈছে শুদ্ধ। তো নেক্সট কুৱেশ্যনটো যদি এনেকৈ তোমালোকে কুৱেশ্যন আনচাৰ পাব লাগে, ক্লাছ 10ৰ হওক বা ক্লাছ 9ৰ হওক, আৰু 9ৰ যিহেতু এক্সাৰচাইজ পাইছোঁ আমি দিম বুলি ভাবিছোঁ, গতিকে কি হ'ব, এনেকৈ ধৰণৰ যদি তোমালোকৰ চলিউশ্যনবোৰ লাগে তেতিয়াহ'লে চেনেলটো তোমালোকে ৰঙা ৰঙৰ এটা ছাবস্ক্ৰাইব বুটাম আছে সেইটোক টিপি কোলা কৰি দিয়া, ঠিক আছে, আৰু লাইকৰ বুটাম আছে সেইটোক কোলা আছে চাগে, সেইটো তোমালোকে বগা কৰি দিয়া, ঠিক আছে।